ফুল স্পিডত আছে ব্রেক মারিছে ব্রেক মারিতে শব্দ এটা ওলাইছে মানে আমি একদম এক্সপার্টত দেখিছো আৰু জালুকবাৰীত মাজনিশা সংঘটিত হৈছে এক ভয়ংকৰ তথা শোকাবহ পথ দুৰ্ঘটনা যি দুৰ্ঘটনাত সাতজনকৈ যুৱক তাতেই নিহত হৈছে আৰু আটাইকেইজন যুৱক আছিল এএছচিৰ ছাত্ৰ যুৱককেইজনে যিখন বলেৰ' পিকআপ যিখন স্কৰপিঅ' বাহনত আছিল সেই বাহনখনৰ গতিবেগ তেওঁলোকে ইমানেই স্পীডত চলাইছিল যে প্ৰথমতে ডিভাইডাৰত খুন্দা মাৰে ডিভাইডাৰত খুন্দা মৰাৰ পিছতেই বিপৰীত লেনত থকা বলেৰ' পিকআপ ভানখনত গৈ খুন্দা মাৰে আপোনাৰ এয়াৰপৰ্ট ছাইডৰ পৰা আহি পেলাই ফুল স্পীডত আছে আৰু এইখনে উৰি আহি মানে একদম পাল্টি খাই এইয়া বইলাৰৰ গাড়ীখনত ওপৰত গাড়ীখন পৰি গৈছে আৰু এই ঘটনাৰ ফলত বলেৰ' পিকআপ ভেনখনত থকা চালক হেণ্ডিমেনসহ তিনিজনকৈ লোকৰ অৱস্থা সংকটজনক স্কৰপিঅ' বাহনখনত থকা আটাইকেইজন যুৱকৰ মৃত্যু হৈছে আৰু যিখন বাহনত যুৱককেইজনে খুন্দা মাৰিছিল বলেৰ' পিকআপ ভান সেই বইলাৰ কঢ়িওৱা বলেৰ' পিকআপ ভান সেই বাহনখনত থকা চালক হেণ্ডিমেনসহ তিনিজনকৈ লোকৰ অৱস্থা সংকটজনক আৰু সকলোকে জি এম চি এইচলৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে নিহত আৰু আহত সকলোকে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে আৰু মাজনিশাই যান বাহন আৰক্ষীৰ উচ্চপদস্থ বিষয়াসহ এন ডি আৰ এফৰ দলো উপস্থিত হয় আৰু এনেদৰে এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে নিহত যুৱককেইজন অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰ আছিলে ষষ্ঠ ষাণমাসিকৰ ছাত্ৰ আৰু সাত নং হোষ্টেলৰ আৱাসী বুলি জানিব পৰা গৈছে